মর্নিং ফ্রেন্ডস, সকল কানাডা ভিডিওলৈ স্বাগতম জানাইছো। আজি কিবা হয়, আজি হল বৃহস্পতিবাৰ। আজি মই ভাবিছোঁ মূৰত অকণমান হেনা কৰোঁ, জেতুকা পাত লগাম। চুলিকেইটা বহুত বেয়া হৈছে, বহুত সৰি আছে, বহুত দিন হৈ গৈছে হেনা লগাব পৰা নাই। তো মই কেইটামান নৰসিংহ পাত লৈ লৈছোঁ আৰু লৈ লৈছোঁ জেতুকা পাত। এইখিনি এইখিনি এতিয়া মিক্সিত পেষ্ট কৰি ল'ম আৰু কিবা কিবি ইয়াতে মিলাম। তো কি কি মিলাম মই আপোনালোকক দেখাম। বোলক সেই নিমপাতকেইটা মই এৰাই লওঁ। নিমপাত বোলে নৰসিংহ পাত, নিমপাত দিবও পাৰে, কিন্তু নিমপাত মোৰ ওচৰত নাই এতিয়া। আমাৰ ঘৰতো এইটো নৰসিংহ গছ চাইছেই, তো দুৱাৰতে আছে পাকঘৰত। তো ইয়াৰ পৰা কেইটামান ছিঙি লৈছোঁ। তো সেইকেইটা মই পাতকেইটা এৰাই লওঁ, তাৰপিছত মিক্সিত পেষ্ট কৰিম। মই এইটো গোটেইখিনি পেষ্ট কৰি লৈ লৈছোঁ। এতিয়া ইয়াতে মিলাম মই ৰ'জ পাউডাৰ, যিটো মই পাৰ্পল ডট কমৰ পৰা আনিছিলোঁ। এইটো ৰ'জ পাউডাৰ, এইফালে আছে জিঞ্জাৰ পাউডাৰ, জিঞ্জাৰ মানে যিটো আদাৰ পাউডাৰ। আৰু এইটো লগাম আমলা, ৰিঠা এণ্ড শিখাকাই, সেই পাউডাৰ, সেই তিনিটা এতিয়া মই ইয়াতে মিক্স কৰি দিম। ইয়াতে মই গোটেইখিনি দি দিছোঁ, মানে তিনিটা, যিটো ৰ'জ পাউডাৰ, জিঞ্জাৰ পাউডাৰ আৰু আমলা, ৰিঠা, শিখাকাই পাউডাৰ। তো সেইখিনি দি দিছোঁ, কিন্তু এইটো অকণমান ডাঠ হৈ যাব। তো মই সেইটো কাৰণে চাহপাত আৰু পানী দি অকণমান ডিগাৰ কৰি লৈছোঁ। এইটো অলপ অলপ দি পিনি মিক্স কৰি ল'ম। অকণমান কুহুমীয়াই দিছোঁ, বেছি গৰম গৰম দিয়া নাই, বেছি গৰম দিলে বেয়া। তো সেইটো কাৰণে অকণমান ঠাণ্ডা কৰি ল'ব লাগিব। এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। খাই নিদিব ঠিকে আছে, আৰু কি ধৰিব, মুখে গুলিয়ে খাই নি। মা মা উঠে যাবে না মাথাটা, উঠে খাইছে পারব, কিন্তু ব্যথা এই পাৰজনীৰ কি হ'ল গম নাপাওঁ, খালি এনেকৈ ঘূৰি থাকে, মাথাটো ঘূৰাই থাকে, পূৰা মাথাটো বেকা কৰি থাকে। লাগে যে মানে কেতিয়াবা আমাৰ গা বেয়া লাগিলে আমি যে মূৰটো উঠাব নোৱাৰোঁ, মূৰটো লাগে যে কিবা টানি লৈ গৈছে, তেনেকৈ ই কৰি থাকে, এনেকৈ মূৰটো খালি ঘূৰাই থাকিব, এইফালে এইফালে এনেকৈ কৰি থাকে। দুদিন ধৰি তাক চাইছোঁ এনেকুৱা অৱস্থা। সেইটো কাৰণে ৰাতিপুৱা অলপ মই খুৱাই দিছিলোঁ চাউল, খাবও নোৱাৰে। আৰু ৰাতিপুৱা অকণমান চাউল দিছিলে, কিন্তু নাই খোৱা। তেতিয়াই মানে গম পাইছোঁ মই ই খাব নোৱাৰে। তেতিয়া ধৰি পিনি ৰাতিপুৱা অকণমান খুৱাই দিছিলোঁ। এতিয়া হেনা কৰাৰ পিছত আকৌ অলপ খুৱাই দিলোঁ আৰু অকণমান পানীও খুৱাই দিছিলোঁ। চ' কেনেকুৱা মানে এনেকৈ থাকে, এইটো মাথাটো এনেকৈ কৰি আছে, বাৰ বাৰ এনেকৈ মানে আৰু বেছি কৰি থাকে আৰু ঘূৰি থাকে চাৰিওফালে। কি হ'ল জানো, ক'ব লগাইছোঁ মই হেনা, এইটো চাওক, পূৰা ভিতৰত গুৰিত লগাই দিছোঁ। আৰু সেই কবুতৰটোতো চাইছে কি অৱস্থা, এতিয়া বাহিৰতে আছে। আৰু মোৰ খানা বনোৱাও হৈ গৈছে, বাৰটাও বজা নাই, কিন্তু চব কাম শেষ। আজি বৃহস্পতিবাৰ হয়, একো ঝামেলা নাছিলে, খানা বনাবলৈ নিৰামিষ আইটেমেই আছিলে। তো গোটেইখিনি বনোৱা চনোৱাও হৈ গৈছে, সেইটো লগাই পিনি তাৰপিছত যেতিয়া বনাবলৈ গৈছোঁ, তেতিয়া চাইছোঁ কবুতৰটো এনেকুৱা অৱস্থা হৈ আছে। মই কালিও চাইছিলোঁ, তাৰপিছত মোৰ বেয়া লাগিছে, সেইটো কাৰণে মই ৰখিতে ধৰি পিনি দুজনে খুৱাই দিছোঁ। আৰু খানা বনোৱা হৈ গৈছে, খানা বনোৱাটো মই একো দেখুওৱা নাই, কেলে কি তেনেকুৱা কিবা আইটেমেও বনোৱা নাই। লাউৰ আগ আছে যে, সেইটো চচৰি বনাইছোঁ, চানা দাল বনাইছোঁ, জিকা আৰু নাৰিকল দি পিনি, আৰু কালি বেগেনা ফ্ৰাই আছিলে, বাছ সেইটোৱে বনাইছোঁ, আৰু একো বনোৱা নাই। অকণমান বহুত টাইম হৈ গৈছে, ৰাতিপুৱা উঠিছিলোঁ বনোৱা কৰিবলৈ গৈছিলোঁ, তেতিয়া আহি পিনি পূজা চূজা কৰি 7:30 বজাত মই ৰুটি খাই ল'লোঁ। সেইটো কাৰণে এতিয়া অলপ লৈ লৈছোঁ চেৱাই, গাখীৰত দিয়া পিনি এতিয়া চেৱাই অকণমান খাই লওঁ। কেতিয়া ভাত খাবলৈ এতিয়াও
এক দেড় ঘন্টা এতিয়াও বাকি আছে, তো ভাবিছো অকণমান খাই লওঁ। এয়া মই রেডি হয়ে গেছো, এতিয়া গৈ আছো রক্ষিত আর মই অল্প বজার করবলে। রক্ষিতর কারণে মোর কারণে একুয়ে নাই, তার কারণে বিয়া যাম বলে বিয়ার শপিং স্টার্ট। কি আর মানে কি মানে চাও, পছন্দ হলে লওয়া হব, নহলে যোরহাটের পর লওয়া হব, কিন্তু কি লম এতিয়া মই এটা নকো, আপনাদের পিছত চাব। মই ভিডিওটি দেখাই দিম কি আনিছো বলে, যদি আজি লই আহো তেতিয়া মই আজি দেখাই দিম, আজি যদি নানো যদি কালি আপনার যোরহাট যাব, কালি যদি লই আহে তেতিয়া কালিহে আপনার মানে নেক্সট ভিডিওত পাব, আর নহলে আজির ভিডিওতে আপনাদের পাই যাব। তেতিয়া গৈ থাকো, সাড়ে ছয়টা হয়ে গেছে। অথনি বজার করে অহার পিছতে আকো যাবা আহিলে তার ব্লাউজ এটা ঠিক করব লাগে, তো সেটে সিলাই করবলে আসছিল। তো ইয়াতে মানে শিব মন্দিরটি চাইছি, ইমান ধুনিয়া উপর শিবলিঙ্গ, ইমান ডর অল্প করেছিল। আহি কে চা বনাই দিয়ে আসো, আর বাদাম খাই আসো, আমন বাদাম আর কাজুও লোসো। আর যেটু আনবলে গেছিল রক্ষিত কারণে, সেটু তার পছন্দ হওয়া নাই, এটা কালি রাতেপা এও যাব যোরহাটত, এর যাব, মই না যাও, তাহলে দুজনে যাব। তাহলে মোর একু কাম নাই, ই নিজের পছন্দত আনব। মোর আছে নেটর শাড়ির ভিতর যে পেটিকোট অকাল গ্লেজিং কাপড় নামটা যে কি কয় মানে পাহরি গেছো, সেই গ্লেজিং কাপড়টা আনবলে আছে। মই শাড়িটা দিয়ে দিম এও, মই শাড়িটা আপনার দেখাইছো যদি মোট ভিডিও সদায় আছে তাহলে গম পায়। নগাঁও যেটা বিয়া গে আসছিল তেতিয়াহে আনিছিলো শাড়িটো তিনিচুকীয়ারপরা, তার মানে পেটিকোট মই এতিয়াও বনোৱা নাই। সেইটো কাপড়টো মই লৈ আহিবলৈ কৈছো, কিন্তু মই নিজে হাতেৰে মাৰি চিলাই কৰি লম, মোৰ মেচিনটো বেয়া হৈ গৈছে, তো খালি সেইটো আনিবলৈ আছে। আৰু কিবা কিবি অকণমান বস্তু কেইটা আনিছো দোকানৰপৰা, তো কি কি আনিছো কালি যেতিয়া তাৰ কাপড়টো আহিব, তো সেইটো নেক্সট ভিডিঅ'ত গোটেইখিনি একেলগে দেখাই দিম। তো এতিয়া যাও অকণমান টিভি চাই লওঁ, পিছতকে কথা পাতিম আকৌ। এতিয়া আকৌ পাকঘৰত আহি গৈছোঁ, হাউচ ৱাইফৰ এইটোৱে কাম, পাকঘৰ পাকঘৰেই কাম, আৰু একো কাম নাই। এতিয়া মই ৰুটি বনাই লৈছোঁ এতিয়া দুদিন খাবলৈ। ৰাতিপুৱাই মই একেবাৰে চানা দালি বনাই থৈ দিছিলোঁ, যিটো বুট দালি হয়, বুট দালি বনাই থৈ দিছিলোঁ ৰুটি খোৱাৰ কাৰণে, দেখাই আছোঁ মই। এইটো বুট দালি একদম দুপৰীয়াই বনাই থৈছিলোঁ যে পুৰা টান হৈছে, এতিয়া মই নাৰিকলো দিছিলোঁ। সেইটো ৰুটি একেবাৰে প্লেট লৈ গৈছিলোঁ মই, বাৰ বাৰ আহিম যাম সেইটো কাৰণে, সেইটো ৰুটি হৈ গ'ল। এতিয়া দি দিম খাবলৈ। তো আজি মই ভিডিওটো ইয়াতে এড কৰিছোঁ, আর যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগে তেতিয়া লাইক কৰি দিব, শেয়ার কৰিব, সাবস্ক্রাইব কৰিব নাপাহৰিব। তো আজি লৈ টাটা, বাই বাই, গুড নাইট, এতিয়া গুড নাইট কৈছোঁ। চাগে ভিডিওটো মৰ্নিঙতে যাব, ক'ব নোৱাৰোঁ কোনটো টাইমত কালি আপলোড কৰোঁ, দুপৰীয়াও কৰিব পাৰোঁ, সন্ধিয়াও কৰিব পাৰোঁ, ঠিক নাই, যেতিয়া কৰিম তেতিয়া আপোনালোকৰ গুড নাইট শুনি পাব। তো আজি লৈ টাটা, বাই বাই।